কৰিছে যদি সাবস্ক্রাইব কৰা নাই তেতিয়াহলে সাবস্ক্রাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ ইনফৰমেশ্যন পাই থাকিব আৰু ভিডিওটো যদি ভাল লাগে লাইক কৰিব এসএসসি ফালৰ পৰা নতুন ৰিকুৱায়াৰমেণ্টৰ এডভাৰটাইজ ওলাইছে আৰু এইটো হৈছে গ্ৰেজুৱেট লেভেলৰ এক্সামিনেশ্যন আৰু ইয়াৰ লাষ্ট ডেট হৈছে 8 অক্টোবৰ 2022 আৰু ইয়াত দুটা ভেকেঞ্চি আছে এটা হ'ল গ্ৰুপ বি আৰু এটা হ'ল গ্ৰুপ চি তাৰমানে ইয়াত দুটা ধৰণৰ পোষ্ট আছে গ্ৰুপ এ আৰু গ্ৰুপ বি আৰু গ্ৰুপ চি ঠিক আছে আৰু আপোনালোকে ইয়াৰ পোষ্টবোৰত এপ্লাই কৰিব পাৰিব আৰু 8 অক্টোবৰৰ আগতে এপ্লাই কৰিব 1 নম্বৰ পোষ্ট আছে এছিষ্টেণ্ট অডিটৰ অফিচাৰ 2 নম্বৰ পোষ্টত আছিল এছিষ্টেণ্ট একাউণ্ট অফিচাৰ 3 নম্বৰটো এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ 4 নম্বৰ আছে এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ 5 নম্বৰটো আছে এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ 6 নম্বৰটো আছে এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ এইগিলা ৰেলৱে ইণ্টেলিজেণ্ট ব্যুৰো চেণ্ট্ৰেল ছেক্ৰেটাৰী ছাৰ্ভিচ চবৰে বেলেগ বেলেগ ছাৰ্ভিচৰ কাৰণে আছে তাৰপাছত আপোনালোকে যোনকেইটা ভাল পায় সেই হিচাপে ছিলেক্ট কৰি পোষ্টকেইটা এপ্লাই কৰিব পাৰিব ঠিক এনেদৰে বহুত পোষ্ট আছে আপুনি যেতিয়া এপ্লাই কৰিব তাত চাই ল'ব চাই লৈ এপ্লাই কৰিব এতিয়া আহিছোঁ ইয়াৰ পে'মেণ্ট আৰু ইয়াত এজ চিৰ কাৰণে বেলেগ বেলেগ কেটাগৰী বেলেগ বেলেগ এজ দিয়া আছে সেই হিচাপে এপ্লাই কৰিব পাৰিব ৰিলেক্সেশ্যন আছে এছ টি এছ চিৰ কাৰণে 5 বছৰ অ' বি চিৰ কাৰণে 3 বছৰ পি ডাব্লিউ ডি আনৰিজাৰ্ভৰ কাৰণে 10 বছৰ পি ডাব্লিউ ডি অ' বি চিৰ কাৰণে 13 বছৰ আৰু পি ডাব্লিউ ডি এছ টি এছ চিৰ কাৰণে 15 বছৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো বেচেলাৰ ডিগ্ৰী হ'ব লাগিব লগতে 30% হ'ব লাগিব মেথামেটিক্সত তাতে পোষ্ট ৱাইজ আছে বি গ্ৰুপৰ কাৰণে সেইকেইটা চিৰ কাৰণে আছে বেলেগ বেচেলাৰ ডিগ্ৰী অফ ৰেজিষ্ট্ৰেশ্যন ইউনিভাৰ্চিটিৰ পৰা বেচেলাৰ ডিগ্ৰী হ'লেই হ'ব চি গ্ৰুপৰ পোষ্টৰ কাৰণে ঠিক আছে আৰু ইয়াত এপ্লিকেশ্যন ফিজ আছে আৰু জেনেৰেল আৰু অ' বি চিৰ কাৰণে এপ্লিকেশ্যন ফিজ আছে 100 ৰুপিজ আৰু এছ টি এছ চি আৰু অ'মেন আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে কোনো পে'মেণ্ট নাই আৰু আপোনালোকে পে'মেণ্ট কৰিব পাৰিব অনলাইনত থ ডেবিট ক্ৰেডিট এছ বি আই চালান এছ বি আই নেট বেংকিং এইকেইটা